Hey guys, আপোনালোকে চাই আছে আছামিজ ভিউ আৰু মই হৈছোঁ আপোনালোকৰ বিকি। আপোনালোকে ইতিমধ্যে যিহেতু গম পায় যে কৰোনা ভাইৰাছ ওলাইছে আৰু কৰোনা ভাইৰাছে গোটেই বিশ্বলৈ ভয়াৱহতা নমাই আনিছে। আৰু এই যিটো কৰোনা ভাইৰাছ আছে আৰু সেইটো উৎপত্তি হৈছিল চীনত, আৰু চীনৰ পৰা লাহে লাহে গোটেই পৃথিৱীত বিয়পি পৰিছে। আৰু এই বস্তুটো কি কৰিছে, ৱৰ্ল্ড হেল্থ অৰ্গেনাইজেশ্যনে ইমাৰ্জেঞ্চি বুলি ঘোষণা কৰিছে, মানে এইটো মহামাৰী বুলি ঘোষণা কৰিছে। আৰু আপোনালোকে এইটো গম পাইছে যে এই যিটো কৰোনা ভাইৰাছে ইয়াৰ এতিয়ালৈকে কোনো ধৰণৰ মেডিচিন ওলোৱা নাই। কিন্তু এটা ভাল খবৰ আহি পৰিছে, আৰু সেই ভাল খবৰটো হ'ল যে ইজৰাইলে দাবী কৰিছে যে তেওঁলোকে কৰোনা ভাইৰাছৰ যিটো ভেকচিন আছে, মানে এণ্টিটিউড, তেওঁলোকে সেইটো বনাইছে বুলি। তেওঁলোকে দাবী কৰিছে যে যিটো মেডিচিন বনাইছে, মানে ইজৰাইলৰ বায়'লজিকেল ইনষ্টিটিউটৰ যিসকল চাইণ্টিষ্ট আছে তেওঁলোকে এই যিটো ভেকচিন উলিয়াইছে, তেওঁলোকে এই ভেকচিনটো বনাইছে ৰিচাৰ্চ কৰি পেলাই। চ' তেওঁলোকে দাবী কৰিছে যে এই যিটো ভেকচিন আছে আৰু সেই ভেকচিনটো ইউজ কৰিলে কৰোনা ভাইৰাছ ভাল হ'ব বুলি। অৱশ্যে এতিয়ালৈকে গোটেই দেশবোৰে এই যিটো বস্তু আছে সেইটো গ্ৰহণ কৰা নাই। মই শুনামতে এতিয়ালৈকে কৰিছে যদি নাজানো, কিন্তু গ্ৰহণ কৰা নাই, কাৰণ ইজৰাইলে এতিয়ালৈকে, কাৰণ এখন দেশে উলিয়াইছে, বাকীখন দেশে ইয়াৰ ওপৰত যিহেতু পৰীক্ষা নিৰীক্ষা চলাব, ঘপকৈ এটা মেডিচিন তেওঁলোকে ইউজ কৰিব নোৱাৰে। মোৰ মতে এতিয়া এই যিটো ড্ৰপ আছে এইটো কি কৰিব, ৱৰ্ল্ড হেল্থ অৰ্গেনাইজেশ্যনে এইটোৰ ওপৰত ৰিচাৰ্চ কৰিব। ইয়াৰ পৰা কিবা ছাইড এফেক্ট থাকিব পাৰে কিজানি, কাৰণ মেডিচিনটো উলিয়ালে তাৰ কিবা যদি ছাইড এফেক্ট থাকে পিছততো মানুহৰ দিগদাৰ হ'ব। চ' সেইকাৰণে তেওঁলোকে পৰীক্ষা নিৰীক্ষা কৰিব এইটোৰ পৰা আচলতে যিটো কৰোনা ভাইৰাছ, এই কৰোনা ভাইৰাছটো ভাল হ'বনে নহয়, ইয়াৰ পৰা কিবা ছাইড এফেক্ট আছে নেকি, গোটেই দেশবিলাকে ইয়াক ব্যৱহাৰ কৰিব পাৰিব নোৱাৰিব। চ' এনেকুৱা ধৰণৰ বহুত প্ৰশ্ন আছে। এতিয়া চাগে তেওঁলোকে ইয়াৰ পৰা ৰিচাৰ্চ কৰিব, যিহেতু ইজৰাইলে দাবী কৰিছে যে তেওঁলোকে ইয়াৰ পৰা ভাল হ'ব বুলি। চ' এতিয়া বাকীখন দেশে কি কৰে চাই লওঁ, তেওঁলোকে সম্ভৱ এই দৰৱটোৰ ওপৰত পৰীক্ষা নিৰীক্ষা চলাব, আৰু তাৰপিছত কি কৰিব, তেওঁলোকে এইটো এণ্টিটিউড হিচাপে ব্যৱহাৰ কৰিব, মানে কৰোনা যিটো ভাইৰাছ আছে সেইটো ভাল কৰিবলৈ এই দৰৱটো ব্যৱহাৰ কৰিব। আৰু আশা কৰিছোঁ এই দৰৱটো কামত আহক, কাৰণ যিহেতু বহুত মানুহ মানে ইয়াৰ পৰা আতংকিত হৈছে, আৰু বহুত মানুহৰ মৃত্যু হৈছে, আৰু বহুত মানুহ এতিয়া ইয়াৰ পৰা ইনফেক্টেড হৈ আছে। আমাৰ ভাৰততো এই যিহেতু কৰোনা ভাইৰাছটো আহি পৰিছে। চ' আশা কৰিলোঁ এই যিটো দৰৱ আছে ইয়াৰ পৰা কৰোনা ভাইৰাছ ভাল হওক। আশা কৰিলোঁ ইয়াৰ পৰা পজিটিভ এটা এনচাৰ ওলাওক, কাৰণ পৃথিৱীৰ মানুহবোৰ গোটেই আতংকিত হৈ আছে। চ' এইটোৱে আছিলে এটা গুৰুত্বপূৰ্ণ নিউজ। আপোনালোকে আপডেট হৈ থাকিব, আৰু ইয়াৰ পৰা আপোনালোকে, যিহেতু মই ইয়াৰ ওপৰত এটা ভিডিঅ' বনাইছোঁ যে কৰোনা ভাইৰাছ মানে ইয়াৰ পৰা বাচিবলৈ কি কৰিব লাগে। আৰু কৰোনা ভাইৰাছ বুলি নহয়, আচলতে আমি মাস্কখন পৰিধান কৰিব লাগে। আমি কিবা এটা খোৱাৰ আগত যদি ক'ৰবাত যাওঁ তেতিয়াহ'লে চেনিটাইজাৰ, যিটো হেণ্ড চেনিটাইজাৰ আছে সেইটো ব্যৱহাৰ কৰিব লাগে। আৰু এটা জমনি কথা কি হ'ল, এতিয়া যদি আপুনি দোকানবোৰত চেনিটাইজাৰ বিচাৰি যায়, যিটো হেণ্ড চেনিটাইজাৰ আছে সেইটো নাপায়, মানে ষ্টক খতম হৈ গৈছে। মানুহে ভয়তে ইমান কিনিছে নহয়। মই গুৱাহাটী কালি কমচে কম 10খনমান দোকানত বিচাৰিছোঁ, কিন্তু এখন দোকানত নাপালোঁ। আৰু অনলাইনত মই দুটামান কাৰ্টত ভৰাই দিছিলোঁ কিনিম বুলি, দামটো বাঢ়িছে। ইয়াৰ উপৰি কি হৈছে, লগালগ আউট অফ ষ্টক হৈ গৈছে। চ' আপোনালোকে মানুহবোৰে আচলতে ভয়ো খাইছে। বাৰু যি কি নহওক, আশা কৰিলোঁ এই যিটো মেডিচিন ওলাইছে ইয়াৰ পৰা যাতে কৰোনা ভাইৰাছটো ভাল হয় আৰু পৃথিৱীলৈ শান্তি নামি আহক, সেয়া আশা কৰিলোঁ। যদিও আপুনি ভিডিঅ'টো চাই ভাল পালে শ্বেয়াৰ কৰিব, লাইক কৰিব, আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। চ' আকৌ নতুন ভিডিঅ'ত পাম, তেতিয়ালৈ আহিছোঁ। জয় অসম।